দৰ্শকসকল, আজি পকা অমৰাৰ সৈতে মাছৰ জোলৰ আঞ্জাখন ৰান্ধিছিলোঁ। ভিডিঅ'টো প্ৰস্তুত কৰি মোৰ আখল ঘৰ চেনেলটোৰ থ্ৰুৱেদি আপোনালোকলৈ বুলি আগবঢ়াই দিছোঁ আৰু আপোনালোকে শেষলৈকে ভিডিঅ'টো চাব আৰু যদি ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। লগতে বেল আইকনটো দবাই ৰাখিব যাতে মোৰ নেক্সট ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ পাই থাকে। এতিয়া পলম নকৰি আহকচোন চাওঁ। জুইত এটা মই কুকাৰ পাতি লৈছোঁ, তাতে 2 গিলাচ পানী ঢালি দিছোঁ। ইয়াৰ পিছত মই ইয়াতে 3 চামুচ মচুৰ দালি এড কৰি দিছোঁ। মচুৰ দালি মই বেছিকৈ দিয়া নাই, কাৰণ যদি বেছিকৈ দিওঁ তেতিয়া অকণমান দালি খোৱা নিচিনা লাগিব। সেইকাৰণে মাছৰ আঞ্জাত বেছি মচুৰ দালি মই ইউজ কৰা নাই। ইয়াতে মই এতিয়া পকা অমৰা 3টা দি ঢাকনখন লগাই হুইচেল 2টা দি ল'ম। মই 4জন মানুহৰ কাৰণে জোলখন ৰেডি কৰিম, গতিকে মই সেই পৰিমাণৰে বস্তু ইউজ কৰিছোঁ। যেতিয়া আপোনালোকে বনাব, কিমান মানুহৰ কাৰণে বনাইছে, কি কৰিছে, সেইটোৰ ওপৰত ডিপেণ্ড কৰি বস্তুবোৰৰ জোখবোৰ ল'ব। চন্দা মাছ 4 পিচ লৈছোঁ। ইয়াতে মই হালধি আৰু নিমখ সানি লৈছোঁ। এয়া নিমখ হালধি সনা মাছ 4 পিচ। কেৰাহীখন জুইত পাতি গৰম কৰি লৈছোঁ। ইয়াতে সৰিয়হৰ তেল অলপ দি মাছ কেইপিচ মই হাফ ফ্ৰাই কৰি ল'ম। মাছ জোল বনাবলৈ বুলি ল'লে হাফ ফ্ৰাই হ'লেই ভাল হয়, গতিকে মই হাফ ফ্ৰাই কৰিবলৈ লৈছোঁ। হাফ ফ্ৰাই কৰিবলৈ খুব বেছি 3 বা 4 মিনিট দৰকাৰ হয়। মাছ 4 পিচ হাফ ফ্ৰাই হৈ গৈছে। মই এখন প্লেটত এতিয়া কেৰাহীৰ পৰা উঠাই লৈছোঁ। এখন প্লেটত নহৰু চপুটা লৈছোঁ, অলপ ক'লা জিৰা লৈছোঁ, মেথি গুটি অলপ আৰু 3টা কেঁচা জলকীয়া আৰু এটা শুকান জলকীয়া লৈছোঁ। নহৰু কেইফুটা অলপ সৰু সৰুকৈ কাটি ল'ম। ইয়াৰ পিছত মই মাছ ফ্ৰাই কৰা তেলখিনিতে এই সকলোখিনি বস্তু দি দিছোঁ। এখন হেতাৰে লৰাই অলপ সময় ভাজি ল'ম। নহৰুখিনি যাতে অলপ ৰঙা পৰি যায় তেতিয়ালৈকে ভাজিম। আৰু ইয়াতে প্ৰয়োজন অনুসৰি অলপ হালধি এড কৰি দিছোঁ। এয়া কুকাৰত বইল কৰি লোৱা অমৰাৰ দালিখিনি এতিয়া মই ইয়াতে ঢালি দিম। এখন হেতাৰে 2-3 চামুচমান এনেকৈ ঢালি লোৱাৰ পিছত কুকাৰটোৱে দিয়ে গোটেই দালিখিনি মই কেৰাহীখনত ঢালি দিম। এতিয়া মই অমৰা 3টা অলপ হেতাৰে ভাঙি দিবলৈ চেষ্টা কৰিছোঁ। অমৰা যাতে ছালখিনি এৰাই যায় তাৰ কাৰণে হেতাখনেৰে অলপ ভাঙি দিছোঁ। এতিয়া মই ইয়াতে প্ৰয়োজন অনুসৰি অলপ নিমখ দি দিছোঁ। ইয়াৰ পিছত হেতাৰে অকণমান লৰাই দিছোঁ আৰু ঢাকন এখন মাৰি কিছু সময় মই এতিয়া এই জোলখন উতলাই ল'বলৈ লৈছোঁ। 4 মিনিটমানৰ পিছত ঢাকনখন দাঙি মই চাইছোঁ, জোলখন ভালদৰে উতলিছে। এতিয়া মই ইয়াতে মাছ 4 পিচ দি পুনৰ ঢাকন মাৰি কিছু সময় উতলাই ল'ম। মাছ কেইপিচ দি মই জোলখন প্ৰায় 3-4 মিনিটমান উতলাই ল'লোঁ। পুনৰ মই চেক কৰিছোঁ। এতিয়া মাছ আৰু অমৰাৰ জোল আপোনালোকক এখন হেতাৰে মই অকণমান ক্ল'জত দেখাই দিছোঁ। ধোঁৱাবোৰৰ কাৰণে ভালকৈ দেখাব পৰা নাই। আঞ্জাখন মই ইমানটো ডাঠকৈ ৰাখিম আৰু 1 মিনিট জুইৰ ওপৰত থাকিবলৈ দিম। কম জুইত 1 মিনিট বহাই থ'ম। তাৰপিছত মই কেৰাহীখন চৌকাৰ পৰা নমাই লৈছোঁ। এখন প্লেটত মাছ আৰু অমৰা আঞ্জাখন মই উলিয়াই দেখাইছোঁ। অমৰাৰ পৰা ধুনীয়া এটা গোন্ধ আহিছে আৰু এতিয়া পকা অমৰাৰ ছিজন। আপোনালোকেও ঘৰত কেতিয়াবা এনেদৰে ট্ৰাই কৰি চাব পাৰে আৰু কেনে লাগিলে মোক কমেণ্ট কৰি আপোনালোকে জনাব। ধন্যবাদ।